Hello students. আমি আজি আকৌ পুনৰ লৈ আনিছো তোমালোকৰ ক্লাছ 10 ৰ ফ্ৰী ফাইনেল এক্সামৰ কাৰণে বহুতৰ পৰীক্ষাবোৰ হৈ গৈছে বা কিছুমানৰ খোৱা নাই বহুত ডিস্ট্ৰিক্টত তেনেকুৱা হৈছে বা খোৱা নাই গতিকে যেহেতু আমি কমন সম্ভাৱ্য প্ৰশ্ন যাতে তোমালোকৰ কাৰণে আনিব পাৰো যাতে তোমালোকৰ কমন পুৰিব পাৰে গতিকে আমি বাছি প্ৰশ্নবোৰ আমি অনা হৈছে ইয়াতে আৰু টেষ্ট পেপাৰ প্ৰিভিয়াস ইয়াৰ টেষ্ট পেপাৰ কালেক্ট কৰা হৈছে পেপাৰবোৰ কালেক্ট কৰা হৈছে আৰু এনে ধৰণৰ আজি তোমালোকৰ 10টা 12টা মান প্ৰশ্ন পুনৰ আমি লৈ আনিছো গতিকে আমি পলম নকৰো বলা প্ৰথম প্ৰশ্নটো চাও তলত এটা আয়তাকাৰ গ্লাছৰ এটা টুকুৰা এটাৰ মাজেৰে প্ৰতিখৰণাংকৰ চিত্ৰ দেখুৱা হৈছে ইয়াতে তোমাক কৈছে যে আপতন কোণ নিৰ্গত কোণ আৰু প্ৰতিখৰণ কোণ ক্ৰমে কি হ'ব চোৱা কি দিয়া আছে আপতন কোণ নিৰ্গত কোণ আৰু প্ৰতিখৰণ কোণ মই তোমাক ভালকে ইয়াতে দেখুৱাই দিছো অপচন কিটা মই এবাৰ দেখুৱাইছো তোমালোকে নিজে বাছিবা অপচন কিটা আছিল চাই লবা ইয়াতে এনেকুৱা ধৰণৰ দিয়া আছে অপচনটো এনেকুৱা ধৰণৰ দিয়া আছে চোৱা আপতন কোণ নিৰ্গত কোণ আৰু প্ৰতিখৰণ কোণ ক্ৰমে হৈছে প্ৰথমে আপতন কোণ আছে তাৰপিছত নিৰ্গত কোণ আছে তাৰপিছত প্ৰতিখৰণ কোণ আছে ঠিক আছে গতিকে কোনটো কি বুজাইছে আমি ইয়াৰ পৰা আমি জানিব লাগিব প্ৰথমে আমি চিত্ৰটোলৈকে আকৌ আমি যাব লাগিব চাই লবা ভালকৈ মন কৰিবা এটু সোয়া তোমালোকৰ এটু এটা গ্লাস হয় ঠিক আছে এটু এটা গ্লাস স্ল্যাব হয় ইয়াতে সোয়া আমি ইয়াত পোহৰ আপতিত হ'ব দিছো ইয়াতে পোহৰ আপতিত হ'ব দিছো আৰু যেতিয়া আপতিত হয় তেতিয়া হদা এটা কিছিলে অভিলম্ব এটা আমি আকি লব লাগে হয় না গতিকে আমি ইয়াতে চাম আমি প্ৰথম মাধ্যমটো চাম আমি এই মাধ্যমটো কি হ'ব এটু বায়ু মাধ্যমটো আমি কি বুলি কম লঘুতৰ ৰাইট আৰু সেইটো কি বুলি কম আমি সেইটো ঘনতৰ হৈছে এটু ঘনতৰ মাধ্যম আৰু আমি জানিব লাগিব যে পোহৰ যেতিয়া লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমত প্ৰৱেশ কৰে তেতিয়া প্ৰৱেশ কৰাৰ লগে লগে কি হ'ব এই অভিলম্বৰ কি আছিল কাষ চাপে হেটো আমি জানো গতিকে আমি এই পোহৰটো ইয়াৰ পৰা পঠিয়াই দিলো এনেকে গৈ মেলি কি যাব এই কাষ চাপিলে এনেকে ৰাইট এনেকে হি কাষ চাপিলে এনেকে চোৱা চাবা এতিয়া চোৱা জিটু বিন্দু চোৱা এটো অভিলম্ব আছিল তুমি যদি চোৱা এটো অভিলম্ব হয় সো অভিলম্বটো যেতিয়া আপতিত ৰশ্মিৰ লগত যেটো কোণ কৰিব হেতু কি হ'ব আপতন কোণ এই x টো কি হ'ব এতিয়া আপতন কোণ আমি গম পালো x টো এই x এংগলটো আমি কি বুলি কম আপতন কোণ হৈছে এতিয়া চোৱা যেটো বস্তুটো ইয়াত পাৰ হৈ গৈছে হয় না প্ৰতিখৰিত হৈ গৈছে পোহৰ গতিকে এই অভিলম্বৰ যেটো লগত কোণ কৰিব এটো p সেই p টো আমি কি বুলি কম ইয়াতে এটো প্ৰতিখৰণ কোণ হেতু কি বুলি কম আমি প্ৰতিখৰণ কোণ আচ্ছা এতিয়া চোৱা হি পাৰ হৈ গল চোৱা পাৰ হৈ মেলি আকৌ এটা বিন্দুত আকৌ আপতিত হ'ব আপতিত মানে কি হ'ব এটো ঘনতৰ মাধ্যম চাবা এটো হৈছে কি আছিল তোমাৰ ঘনতৰ মাধ্যম চোৱা ঘনতৰ মাধ্যমত যেতিয়া তোমাৰ হেতু এই বিন্দুত আপতিত হ'ব এতিয়া চোৱা আকৌ হি ইয়াৰ পৰা যেতিয়া ওলাই আহিব এই মাধ্যমটো কি হ'ব এটো আকৌ তোমাৰ কি হ'ব লঘুতৰ মাধ্যম মানে এই মাধ্যমটো কি হ'ব তোমাৰ লঘুতৰ গতিকে চোৱা এটা যেতিয়া ঘনতৰ মাধ্যমৰ পৰা তোমাৰ যেতিয়া তোমাৰ লঘুতৰ মাধ্যমত যাব তেতিয়া কি হয় অভিলম্বৰ পৰা আতৰি যায় এটো কি আছিল অভিলম্ব যেটো বিন্দুত আপতিত হ'ব সেই বিন্দুতে আমি কি ল'ব লাগিব অভিলম্ব এটা টানিব লাগিব গতিকে কি হ'ব তোমাৰ যেটো পোহৰ ওলাই যাব এটো কয় নিৰ্গত ৰশ্মি যেটো ওলাই যাব হেতু কি হ'ব অভিলম্বৰ পৰা আতৰি যাব গতিকে m টো আমি কি বুলি কম হেতু নিৰ্গত কোণ এমাৰ্জিং এংগল ৰাইট চোৱা এতিয়া তোমালোকে নিজে চোৱা ইয়াতে কোনটো কেনেকে ধৰণৰ হ'ব চোৱা আমি কোনটো কৰিব পাৰিম প্ৰথমে x টো কি হ'ব আমাৰ ইয়াতে কৈছিল প্ৰথমে আপতন কোণ মানে কি x ৰাইট বুজি পাইছা তাৰপিছত চোৱা p টো কি বুজাব তোমাৰ p টো হ'ব তোমাৰ কি আছিল প্ৰতিখৰণ কোণ ৰাইট আৰু কি আছিল m টো হৈছে তোমাৰ কি নিৰ্গত কোণ ইয়াতে কিন্তু চোৱা সিৰিয়ালি দি আছে ক্ৰমাংক অনুসাৰে কেনেকে হ'ব প্ৰথমে আপতন কোণ মানে কি হ'ব x হয় না নিৰ্গত কোণ মানে কি হ'ব নিৰ্গত কোণ মানে কি বুজাইছে ইয়াত m আৰু প্ৰতিখৰণ কোণ মানে কি হ'ব p অৰ্থাৎ আমি কি লিখিব পাৰো xmp ৰাইট গতিকে আমি অপচনটো লৈকে যাও এতিয়া এইটো চোৱা xmp কোড আছে হেতু নহয় এইটো গতিকে কোনটো হ'ব এইটো হ'ব কিবা দান আছে জানো নিশ্চয় নাই হয় না গতিকে পিছৰ প্ৰশ্নটো লৈকে যাও আমি চোৱা পিছৰ প্ৰশ্নটো লৈকে আমি যাও চোৱা মানুহৰ চকুৰ কোনটো অংশত প্ৰতিবিম্ব গঠন হয় হেতু আমি জানো ক'ত গঠন হয় এটো আমি জানো এটো ডাইৰেক্ট আমি ক'ব পাৰো ৰেটিনাত সো কেনেকে গঠন হয় যেতিয়া পোহৰ আহে পোহৰ উৎস বহুত আছে না লাইট হ'ব পাৰে সূৰ্যৰ পৰা হ'ব পাৰে হয় না যেতিয়া পোহৰ আহে তেতিয়া যদি তুমি ওয়ালত থাকা তুমি তোমাৰ যদি বন্ধুজন তোমাৰ আগতো যদি থাকা তেতিয়া কি হয় পোহৰ তাৰ পৰা প্ৰতিফলিত হৈ কি হোমাব তোমাৰ আমাৰ প্ৰথমে কি হ'ব তোমাৰ প্ৰথমে তোমাৰ আহিব তোমাৰ মানুহৰ চকুত হোমাব মানুহৰ চকুত হোমোৱাৰ লগে লগে কি হ'ব আমাৰ লেন্স আছে ইয়াতে কি লেন্স হয় উত্তল লেন্স এই উত্তল লেন্সৰ মাজেদি পাৰ হৈ যাব আৰু ক'ত গঠন কৰিব তোমাৰ ৰেটিনাত গঠন কৰিব কি হ'ব এটো খত আৰু উলুটা গতিকে আমাৰ প্ৰশ্নটোৰ উত্তৰ কি হ'ব ৰেটিনা ঠিক আছে বুজি পাইছা ওকে আমি পিছৰ প্ৰশ্নটো লৈকে যাও ওকে ইয়াতে চোৱা তোমাৰ ইয়াতে আকৌ এটা দি আছে চকুৰ লেন্সৰ ফোকাস দৈৰ্ঘ্যৰ নিয়ন্ত্ৰণ কোনে কৰে হয় না সো আমাৰ এটো চকু আছিল হয় না কৰ্নিয়াৰ মাজেৰে পোহৰ সোমাই যায় হয় না তাৰপিছত তোমাৰ কি আছিল আইৰিস আছে হয় না তাৰপিছত তোমাৰ কি আছিল আমাৰ এটা পেখিও আছে কিছুমান মাসল আছে যে কোনে কাম কৰে হেতুত কোনে কাম কৰে তোমাৰ চিলিয়াৰি পেখি দিছ ইজ আ চিলিয়াৰি মাসল
হ'ব কমন কুৱেশ্যন এটো ইমান ডাঙৰ কনসেপ্ট নহয় ইয়াতে ওকে আমি পিছৰলৈকে মুভ কৰিছো ওকে সো হেতু এটা কমন খুব আহি থাকে এবোৰ সো চকুৰ পৰা ন্যূনতম দূৰত্বত বস্তু এটা প্ৰাপ্ত বয়স্ক যুৱক এজনে স্পষ্টকৈ দেখা কোন কিমান সেন্টিমিটাৰ পায় আমি জানো চোৱা বস্তু এটা আমি নিৰ্দিষ্ট দূৰত থাকিলে ভালকে দেখা পাওঁ যদি তোমাৰ চকুৰ একেবাৰে ওচৰত আনিলে তুমি দেখিবা নেকি নেদেখিবা তুমি কালাৰটো কি ভালকে তুমি মনিবই নোৱাৰিবা হয় না গতিকে এটা নিৰ্দিষ্ট দূৰত্বত হলে আমি খুব স্পষ্টকৈ দেখা পাওঁ এজন যদি সুস্থ এজন যুৱক যদি প্ৰাপ্তবয়স্ক মানুহৰ কাৰণে কিমান সেন্টিমিটাৰ থাকিব লাগিব 25 সেন্টিমিটাৰ 25 এইটো সি অপচন ৰাইট হৈছে কমন প্ৰশ্ন একিটা আহি থাকে আৰু সহজ আমি এতিয়া পিছৰ প্ৰশ্নটোলৈকে আগবাঢ়ো চোৱা ইয়াতে কি লিখা আছে যে ৰোধকতাৰ এছআই একক কি আছে হয়নে সো কিছুমানে মুখস্থ কৰিব পাৰে কিছুমানে হয়তো জানিব পাৰে হয়নে কনসেপ্ট বেছিছত ল'ব পাৰে কিন্তু আমি এতিয়া ভালকে চাম কেনেকৈ আমি উলিয়াও এটো ৰোধৰ সহায়ত আমি কেনেকৈ ধৰণৰ সহায় ল'ব পাৰো ঠিক আছে এতিয়া চাবা তোমালোকে ওকে চোৱা এতিয়া আমি কি কৰিম এটা পৰিবাহী এটা লম ঠিক আছে আমি পৰিবাহী এটা লম এনেকে এটা পৰিবাহী ঠিক আছে ইয়াৰ আমি দৈৰ্ঘ্যটো L বুলি লম আৰু তাৰ এৰিয়াটো আমি কি লম কিমান লম A বুলি লম ঠিক আছে ইয়াৰ প্ৰস্থ সেট ৰাইট সো এতিয়া যদি তোমাৰ যদি ইয়াৰ প্ৰবাহত যদি পাৰ হৈ যায় তেতিয়া কিমান হ'ব তাৰ এটা ৰুটটা থাকিব হয়নে আৰু এটা আছে গতিকে সো ইয়াৰ ৰুটটো কিহৰ ওপৰত ডিপেন্ড কৰে আমি ডাইৰেক্ট তাৰ লেংথৰ ওপৰত ডিপেন্ড কৰে কিমান দৈৰ্ঘ্য হয়নে যিমান দৈৰ্ঘ্য বাঢ়িব ইমানে ৰুট বাঢ়িব আৰু যদি প্ৰস্থ সেট যদি বাঢ়ে কি কমিব 1/a তাৰ ব্যস্ত অনুপাতিক ৰাইট গতিকে একেলগে যদি আমি এটা লিখি দিও তো r প্ৰপৰ্চনলি কিমান হ'ব L/a হয়নে গতিকে যদি আমি যদি এটো যদি আমি সমান চিহ্ন লিখো r ইকুৱেল টু কিমান হ'ব ρ ইনটু কিমান হ'ব L/a আমাক কি লাগিব এই ৰটোকে কি বুলি কয় ৰোধকতা ৰেজিস্টিভিটি ৰাইট গতিকে আমি ৰটো এককটো উলিয়াম চোৱা কেনেকৈ উলিয়াম আমি মই আকৌ ইয়াতে লৈছো এটো চোৱা r টো ইফালে পূৰণ কৰি দিয়া কিমান হ'ব তোমাৰ RA ডিভাইড বাই L ইকুৱেল কিমান হ'ব ρ অৰ্থাৎ আমি এনেকৈ লিখিব পাৰো ρ ইকুৱেল কিমান হ'ব RA বাই L ৰাইট চোৱা এতিয়া আমি একক কিটা চাও ইয়াতে একক কিটা কিমান হ'ব ৰোধৰ একক কি আছিল ওম হয়নে ওম আমি এনেকৈ লিখো আৰু এটো এৰিয়া প্ৰস্থ সেটটো কিমান হ'ব তাৰ এছআই একক মিটাৰ স্কয়াৰ আৰু তোমাৰ দৈৰ্ঘ্যৰ একক কি আছিল মিটাৰ ৰাইট সো মিটাৰ কেনসেল গল কিমান হ'ব ওম মিটাৰ হেইটো গতিকে আমি ৰোধকতাৰ একক কি লিখিব পাৰো ওম মিটাৰ কিবা টান আছে জানো একেবাৰে নাই এতিয়া চোৱা গতিকে আমি পিছৰটোলৈকে যাওঁ গতিকে ইয়াতে কি হ'ব তোমাৰ অপচন নম্বৰ সি ওকে ইয়াতে কি আছে চোৱা ইয়াতে আমি এই প্ৰশ্নটো আহি থাকে এটো হা ইয়াকনে টেস্ট পেপাৰ পৰা আমি তুলি ধৰা হৈছে হেতু কাৰণে সো ইয়াতে কি লিখা যায় বিদ্যুৎ আধানৰ এছআই এককটো কি আছিল বিদ্যুৎ আধানৰ এছআই একক কি আছিল কুলম এটা আমি জানো একদম সহজ কমন কোৱেশ্চন ৰাইট গতিকে কুলম ইয়াত কিবা আছে নেকি আৰু নাই ঠিক আছে আমি পিছৰটো যাওঁ ইয়াতে এটা আছে তোমাৰ বয়সৰ লগে লগে চকুৰ উপযোজন ক্ষমতা কমি যোৱাৰ ফলত সৃষ্টি হোৱা দৃষ্টিৰ বিকাৰটো হ'ল অপচনটো আছিল মই অপচনটো ইয়াতে দেখুৱাই দিছো আৰু এটা ইয়াতে এইটো আছিল চোৱা এটো মায়োপিয়া দি আছে প্ৰেছ বায়োপিয়া দি আছে হাইপাৰমেট্ৰোপিয়া আছে মায়োপিয়া আৰু প্ৰেছ বায়োপিয়া ঠিক আছে চোৱা আমাৰ কি হয় তোমাৰ যেতিয়া আমি বুঢ়া বয়স হোৱাৰ লগে লগে তেতিয়া আমাৰ কি আছিল তোমাৰ চকুৰ উপযোজন ক্ষমতাটো আমাৰ কমি যায় যেনেকৈ উপযোজন ক্ষমতা মানে কি আছিল আমাৰ যেটো চকুৰ আমাৰ লেন্স হয় না উত্তৰ লেন্সৰ হেতু কি কৰিব পাৰি আমি কি কৰিব পাৰি তোমাৰ দীঘল কৰিব পাৰি ছুটি কৰিব পাৰি এনেকুৱা ধৰণৰ কিছুমান এটোত নিজে কৰি ল'ব পাৰে আৰু সেই পাৱাৰটোকে সেই ক্ষমতাটোকে কি বুলি কয় উপযোজন ক্ষমতা বুলি কোৱা হয় গতিকে চোৱা হেতু যেতিয়া আমাৰ বুঢ়া বয়স হৈ যায় তেতিয়া কি হ'ব শিথিলতা আহি যায় আমাৰ সেই বস্তুৰ ফ্লেক্সিবিলিটি নাইকিয়া হৈ যায় আৰু তেতিয়া কি হৈ যায় আমি ওচৰৰ বস্তু ভালকে দেখিব নোৱাৰো আৰু কি আছিল দূৰৰ বস্তুটো আমি ভালকে দেখিব নোৱাৰো আৰু কি বেমাৰটোকে কি বুলি কয় তোমাৰ প্ৰেছ বায়োপিয়া ঠিক আছে হৈছে ওকে ডান এইটো ঠিক আছে ওকে আকৌ এতিয়া আমি দ্বিতীয় প্ৰশ্নটোলৈ আগবাঢ়ো তেন্তে ঠিক আছে চোৱা ইয়াতে কি দি আছে তোমাৰ তলত উল্লেখ কৰা শুদ্ধ বৰ্তনীটো তুমি বাছি উলিয়াব লাগে ঠিক আছে চোৱা আমি কেনেকৈ কৰিম আমি জানো এমিটাৰ সদায় কিহত কানেক্ট কৰা হয় এমিটাৰটো সদায় কি আছিল তোমাৰ শ্ৰেণীবদ্ধ সজ্জাত কৰা হয় না আৰু ভলমিটাৰটো সদায় কি হয় সমান্তৰাল সজ্জাত গতিকে আমি ইয়াতে এলিমিনেট কৰিম কেনেকৈ কৰিম চাই লবা ইয়াতে চোৱা প্ৰথমটো যদি তুমি চোৱা এইটো তোমাৰ পাৱাৰ সোৰ্স হয় না প্লাস মাইনাস 230 ভোল্ট লাগিব পাৰে তোমাৰ 20 ভোল্ট লাগিব পাৰে 12 ভোল্ট লাগিব পাৰে যেন এইটো চাবি এইটো এমিটাৰ সৰি এইটো ভলমিটাৰ এইটো এমিটাৰ আৰু এইটো কি ৰেজিস্ট্যান্স ৰুট ৰাইট চোৱা ইয়াতে আমি এইটো ফাৰ্স্টটো যদি আমি চাও ইয়াতে ভলমিটাৰ লগ লাগি আছে চোৱাচোন ভলমিটাৰ কিহত লগ লাগি আছে এইটো শ্ৰেণীবদ্ধ সজ্জা মানে কি এটা কানেকশনতে যদি এটা ওয়াৰ্ডে যদি তুমি গুটেকাল যদি কানেকশন কৰি দিয়া সেইটো কি বুলি কয় শ্ৰেণীবদ্ধ সজ্জা গতিকে আমি জানো ভলমিটাৰটো সদায় কিহত থাকে সমান্তৰাল সজ্জাত থাকে গতিকে এক নম্বৰ এইটো তুমি অপচন এইটো কি হ'ব এইটো নহয় চোৱা দ্বিতীয়টো চোৱা আৰু একে ধৰণে যদি তুমি চোৱা একে ধৰণে আৰু এটা চাব পাৰা তুমি এইটো চোৱা দ্বিতীয়টো কি আছিল ভলমিটাৰটো কিয় লগ লাগি আছে হেতু শ্ৰেণীবদ্ধ সজ্জা গতিকে এইটো কি হ'ব কেনসেল হ'ব হয় না আৰু কেটা থাকিলে দুটা থাকিলে কোনটো চোৱা
B আৰু D এটা থাকিলে চোৱা B আৰু D টো চোৱা তুমি একদম সেম টু সেম আছে খালি এটা বস্তু মন কৰিবা ইয়াতে চোৱা আমি অকল প্লাস মাইনাস কানেকশনটো চাম চাবা ইয়াতে এটো পাৱাৰ চ'ৰ্চ আছিল প্লাস মাইনাস চাই লবা এটো ভোল্টমিটাৰ তোমাৰ প্যাৰেলেলত আছে এটো প্যাৰেলেল আছে হয় না চাবা ইয়াতে এটো চোৱা এটো মাইনাসত গৈ এটো মাইনাসত লাগিছে ৰাইট এই কিন্তু ইয়াতে চাবাচোন তুমি এটো চোৱা এটো মাইনাসত গৈ এটো চাবি এটো কে চাবি এটো সবে জানো আমি হয় না এটো কি আছিল মাইনাসৰ পৰা গৈ এমিটাৰটো কিয় লাগিছে এটো প্লাসত লাগিছে হয় না নহয় চোৱা এটো কি হ'ব লাগিছিল মাইনাস গতিকে কোনটো হ'ব এটো নহব গতিকে কোনটো হ'ব অপচন কিবা আছে জানো বঢ়িয়া ঠিক আছে ওকে চাবা এটা পিছৰটোলৈকে যাও আমি বুজি পাইছা তোমালোকে ওকে চোৱা এইজন আমাৰ জুৱা ভিডিঅত আমাৰ এটা কমেন্ট কৰিছিলে ষ্টুডেন্ট এজনে কমেন্ট কৰিছিলে যে স্যাৰ এই কোৱেশ্চনটো আমাক কৰি দিব লাগে আৰু ষ্টুডেন্টজনৰ নাম আছিল হিৰক জ্যোতি গগৈ ঠিক আছে গতিকে হিৰক তোমাৰ প্ৰশ্নটো আমি লৈ আনিছো আজি শেষৰ ফালে গতিকে আমি কৰিম তুমি ভালকে মন কৰি যাবা ঠিক আছে চোৱা ক্যালসিয়াম অক্সাইড তথা পুৰা চুনৰ লগত পানী মিহলালে কি হয় তুমি ৰাসায়নিক সমীকৰণ তুমি লিখা হয় না প্ৰশ্নটো এনেকুৱা আছিল চোৱা তাৰ আগতে আমি চাম চাবা ইয়াতে আমি হেতু ক্যালসিয়াম অক্সাইড কেনেকৈ উৎপন্ন চাম আমি চোৱা এটো CaCO3 এটো সলিড ক্যালসিয়াম কাৰ্বনেট ঠিক আছে ইয়াক যদি তুমি তাপ দি দিয়া হয় তেতিয়া কি উৎপন্ন হয় তোমাৰ ক্যালসিয়াম অক্সাইড এটো তোমাৰ সলিডত থাকিব এটো সলিড প্লাস কাৰ্বন ডাই অক্সাইড গ্যাস এইটো সোয়া হেতু কয় চুনশীল বুলি কয় এটো কয় চুনশীল ঠিক আছে আৰু হেতু কয় পুৰা চুন এটো কয় কি বুলি কয় পুৰা চুন ডান ঠিক আছে পুৰা চুন এতিয়া সোয়া এটো হৈছে ক্যালসিয়াম অক্সাইড ঠিক আছে এতিয়া যদি তুমি ইয়াক যদি পানী মিহলাই দিয়া সোয়া CaO এটো কয় পুৰা কি আছিল তোমাৰ এটো পুৰা চুন ৰাইট ক্যালসিয়াম অক্সাইড ইজ এ সলিড তাৰছত যদি তুমি এটো H2O যদি যোগ কৰি দিয়া ইয়াতে যদি পানী যোগ কৰি দিয়া পানী লগত যদি তুমি কি আছিল বিক্ৰিয়া কৰিব দিয়া তেতিয়া ইয়াতে কি উৎপন্ন হ'ব তোমাৰ CaOH2 ক্যালসিয়াম হাইড্ৰক্সাইড এটো OH2 টো কোন বাহিৰত থাকিব মই ইয়াতে ৰবা ওকে চাই লবা কি হ'ব তোমাৰ CaOH2 এইটো ঠিক আছে ক্যালসিয়াম হাইড্ৰক্সাইড আৰু প্লাস কি হ'ব তোমাৰ তাপ উৎপন্ন হ'ব ঠিক আছে কি হ'ব তোমাৰ তাপ উৎপন্ন হ'ব ঠিক আছে আৰু হেতুকে কয় হোৱাইট পাউডাৰ এটো বগা পাউডাৰ বুলি কোৱা হয় কি বুলি কোৱা হয় এটো বগা পাউডাৰ ঠিক আছে হেতু তোমাৰ বগা পাউডাৰ বুলি কোৱা হয় হৈছে হিৰক যদি বুজি পাইছা গতিকে এনেকুৱা ধৰণৰ যদি তোমালোকে যদি আৰু ভিডিও বিচাৰ তোমালোকে কমেন্ট কৰিব লাগিব ঠিক আছে তোমালোকে যদি কিবা কনফিউজ থাকে তোমালোকে কৰিব লাগিব গতিকে আজি এটা তোমালোকক এটা আমি প্ৰশ্ন এটা তোমালোকৰ কমেন্ট সেকশনৰ কাৰণে লৈ আনিছো আৰু তোমালোকে চাবা আৰু হেতু তোমালোকে কমেন্ট সেকশনত কমেন্ট কৰিবা আৰু যদি আমাৰ ভিডিওটো যদি তোমালোকে যদি ভাল পোৱা আজি ভিডিওটো ইমানে আছিল গতিকে আজি তোমালোকৰ কাৰণে এটা কমেন্ট সেকশনৰ কাৰণে আমি এটা প্ৰশ্ন লৈ আনিছো ঠিক আছে গতিকে প্ৰশ্নটো তোমালোকে এবাৰ চাই লবা এটো বিদ্যুৎ প্ৰবাহৰ জোখাৰ সঁজুলিটোৰ নাম কি ঠিক আছে তোমালোকে হেতু তোমালোকৰ সঠিক উত্তৰটো তোমালোকে কমেন্ট সেকশনত তোমালোকে কমেন্ট কৰি জনাবা আৰু আমাৰ ভিডিওটো যদি তোমালোকে যদি ভাল পাইছা কমেন্ট আৰু তোমালোকে লাইক আৰু সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ